নমস্কাৰ, মই শৰৎ গগৈ। আপুনি চাই আছে SG ৰংপুৰ ইউটিউব চেনেল। আজি মই আপোনাক STC-1000 এই কণ্ট্ৰলাৰটোৰ বিষয়ে আৰু কিছু কথা আপোনাক জনাম। আৰু এই কণ্ট্ৰলাৰটোৰ বিষয়ে মই আগতে এটা ভিডিঅ' কৰিছিলোঁ, কিন্তু ইয়াত মই আজি অলপ বেলেগ ধৰণৰ কেইটামান কথা আপোনালোকক জনাব বিচাৰিছোঁ। আৰু কেইবাজনে মোক কমেণ্টো কৰিছিলে, তাৰ বাবে মই এই ভিডিঅ'টো বনালোঁ। আজি মই এই STC-1000ৰ লগত আমি DC ফেন কেনেকৈ আমি কানেক্ট কৰিব পাৰোঁ তাৰ ওপৰতে আজি মই এই ভিডিঅ'টো বনাইছোঁ। আৰু এই DC ফেন আমি চাৰ্কুলেশ্যন ফেন হিচাপে ব্যৱহাৰ কৰিম, যিখন DC ফেন, আৰু তাত আমি AC ফেন ব্যৱহাৰ নকৰিলেও আমাৰ হৈ যাব। এইখন এখন 5 ইঞ্চি জোখৰ AC ফেন হয়। আৰু এই AC ফেনৰ সৈতে মই এই কণ্ট্ৰলাৰৰ কানেকশ্যন আৰু ৱাৰিঙৰ বিষয়ে মই আগতে এটা ভিডিঅ' কৰি থৈছোঁ। গতিকে আজি মই DC ফেনৰ লগত কেনেকৈ কানেকশ্যন কৰিব লাগে, ইয়াৰ ছেটিংছ কেনেকুৱা, এই গোটেইখিনি কথা আজি মই এই ভিডিঅ'টোত আপোনাক জনাই দিম। গতিকে পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে এই কণ্ট্ৰলাৰটো আপুনি এবাৰ চাই লওক। ইয়াত এটা ডায়েগ্ৰাম দি থৈছে। ইয়াত প্ৰথমে দিছে পাৱাৰ 110 to 220 ভল্ট। তাৰপিছত এইটো চেঞ্চৰৰ কানেকশ্যন, তাৰপিছত এইটো হিটিং আৰু এইটো কুলিং। আৰু ইয়াত আমি কুলিংটো ব্যৱহাৰ নকৰোঁ। আজি আমি হিটিঙৰ কাৰণে যিটো কানেকশ্যন কৰিব লাগে সেইটোৱে কৰিম। আৰু কুলিঙৰ যিটো কানেকশ্যনৰ ভিডিঅ' মই আগতে দিয়া আছিলে, আপুনি দৰকাৰ হ'লে আপুনি চাই ল'ব পাৰে। এতিয়া আমি ইয়াৰ পাৱাৰ কানেকশ্যনটো আগে কৰি ল'ম। এনেধৰণৰ এডাল কেবুল মই লৈ লৈছোঁ, আৰু এই কেবুলডালৰ লগতে মই এডাল ব্লু কালাৰৰ ৱেৰ এটুকুৰা লৈ লৈছোঁ। আৰু মই দুইডাল ব্লু একেলগে লগাই লৈছোঁ। আৰু ইয়াৰ এইটো জাম্পাৰ হিচাপে কাম কৰিব। তাৰপিছত ইয়াৰ যিটো 1 আৰু 2 পাৱাৰ কানেকশ্যনৰ টাৰ্মিনেল আছে, তাতে এই ৱাৰকেইডাল মই সংযোগ কৰিম। প্ৰথমে যিডাল গ্ৰীণ আছে, গ্ৰীণডাল মই 1ত সংযোগ কৰিম। আৰু ইয়াত কালাৰৰ কোনো কথা নাই। এতিয়া মই ৱাৰিঙৰ সুবিধাৰ বাবেহে ব্লু আৰু গ্ৰীণ এনেধৰণৰ আমি ৱায়াৰ লৈছোঁ। আপুনি যিকোনো লগাব পাৰে, ইয়াত একেই কালাৰৰ ৱায়াৰ আপুনি লগাব পাৰে। এতিয়া মই ব্লু কালাৰৰ যিকেইডাল ৱায়াৰ আছে, এই ৱায়াৰকেইডাল 2ত মই সংযোগ কৰি দিম। এতিয়া মই এই ৱায়াৰকেইডালৰ সহায়ত পোনপটীয়াভাৱে 220 ভল্ট আমি ইয়াত ছাপ্লাই দিব পাৰিম। আৰু এই কণ্ট্ৰলাৰটো 220 ভল্টত অন হ'ব। গতিকে আমি ইয়াক পোনপটীয়াভাৱে ইয়াক সংযোগ কৰি দিছোঁ। তাৰপিছত যিডাল আমি জাম্পাৰ লগাইছিলোঁ, সেই জাম্পাৰটো আমি 5ত কানেকশ্যন কৰি দিম। আমাৰ যিটো হিটিং লাইট আমি লগাম, হিটিং বাল্ব লগাম, আৰু সেই বাল্বটোৰ কানেকশ্যনৰ আমি যিটো 5 আৰু 6 আছিলে, 5ত আমি এই সৰু ৱেৰ টুকুৰা আমি সংযোগ কৰি দিলোঁ। আৰু এতিয়া আমি হিটিং বাল্বৰ কানেকশ্যনটো কৰিম। ইয়াত মই ৰেড আৰু ব্লু দুটা কালাৰৰ মই ৱেৰ দুডাল লৈছোঁ। আৰু যিটো আমি ব্লু কালাৰৰ ৱেৰ লৈছিলোঁ, সেইটো আমি 6ত কানেকশ্যন কৰি দিম। এই কণ্ট্ৰলাৰটোৰ হিটিং যিটো বাল্ব আছে, হিটিং বাল্বৰ আমি লোডটো দিব পাৰোঁ 10 এম্পিয়াৰ। আৰু এই 10 এম্পিয়াৰত 1200 ৱাট হয়। 1200 ৱাটৰ তলত আপুনি ব্যৱহাৰ কৰিব। হিটিং বাল্বৰ ব্লু ৱাৰডাল আমি কানেকশ্যন কৰিলোঁ। এতিয়া আমি ৰেড ৱাৰডাল কানেকশ্যন কৰিম। ৰেড ৱাৰডাল আমি ইয়াৰ পাৱাৰ ছাপ্লাই 1ত আমি কানেকশ্যন কৰি দিম। 1ৰ লগত একেলগে লগাই আমি ইয়াতে সংযোগ কৰি দিম।
ফেনখন আৰু এই হোল্ডাৰটোৱে মই প্লাইবোৰ্ড এখনত এনেধৰণে ফিটিং কৰি লৈছোঁ আপুনি ইনকিউবেটৰ এনেধৰণে লগাই ল'লে সুবিধা হ'ব আপুনি এনেধৰণেও দিব পাৰে এনেধৰণেও দিব পাৰে আপুনি যিকোনো প্ৰকাৰে দিব পাৰিব এতিয়া মই এই DC 3 ইঞ্চি ফেনখনৰ কানেকশ্যনটো কৰিম আৰু কানেকশ্যনটো আমি এই যেটো কন্ট্ৰোলাৰ লগাইছোঁ STC-1000 তাৰ লগত ইয়াৰ সংযোগ নহব কাৰণ এই কন্ট্ৰোলাৰটো হৈছে AC কন্ট্ৰোলাৰ আৰু আমি ইয়াক সংযোগ কৰিবলৈ হলে এটা এডাপ্টৰৰ প্ৰয়োজন হ'ব আমি তেতিয়া সেই এডাপ্টৰটো পোনপটীয়াভাৱে আমি 220 ভল্টত আমি সুইচ বৰ্ডত কানেকশ্যন কৰিব পাৰিম আৰু বেলেগকৈ সংযোগ কৰাই বেছি ভাল হয় আৰু এই এডাপ্টৰটো মই 5 এম্পিয়াৰৰ লৈছোঁ কিন্তু আপুনি 1.5 এম্পিয়াৰ হলে 12 ভল্টৰ দুখন DC ফেন আপুনি চলাব পাৰিব মই এই এডাপ্টৰটো এই কন্ট্ৰোলাৰৰ লগত সংযোগ নকৰো এই পোনপটীয়াভাৱে মই সুইচ বৰ্ডত লগাই দিম আৰু ইয়াৰ কেবলডালত মই দুডাল ওয়্যাৰ লগাই লৈছোঁ ইয়েলোডাল হৈছে পজিটিভ আৰু ব্লুডাল হৈছে নেগেটিভ আৰু সেইকেইটা মই ডাইৰেক্ট মই ফেনৰ লগত সংযোগ কৰি দিছোঁ ৰেডডাল পজিটিভ হয় ইয়েলোৰ লগত মই সংযোগ কৰি দিছোঁ আৰু ফেনৰ যিডাল ব্লেক আছে আৰু এডাপ্টৰৰ পৰা অহা ব্লুডালৰ লগত মই এই নেগেটিভডাল সংযোগ কৰি দিলোঁ এতিয়া আমাৰ ফেন আৰু কন্ট্ৰোলাৰৰ সম্পূৰ্ণ কানেকশ্যনটো আমি হৈ গ'ল এইখন এখন DC ফেন আৰু এইটো 14 ইঞ্চিৰ এখন ফেন হয় আৰু এই 3 ইঞ্চি ফেনখনৰ হলনি আপুনি এনে ধৰণৰ এখন ফেনো ব্যৱহাৰ কৰিব পাৰে আপুনি যদি ইনকিউবেটৰটো অলপ ডাঙৰকৈ বনাইছে তেনেহলে এনে ধৰণৰ এখন ফেন দিলে আপোনাৰ 200 কণীৰ বা 300 কণীৰ বাবে এনেকুৱা এখন ফেনে যথেষ্ট তাৰ পিছত আমাৰ এটা কমপ্লিট ইয়াৰ কানেকশ্যন হৈ গ'ল এতিয়া আমি ইয়াক সেটিং কৰিম সেটিং কৰাৰ আগতে আপুনি কানেকশ্যন বিলাক সম্পূৰ্ণকৈ আকৌ এবাৰ চাই ল'ব কাৰণ কেনেবাকৈ যদি কানেকশ্যনৰ অলপ গণ্ডগোল হয় তেতিয়া হলে কন্ট্ৰোলাৰটো আমাৰ নষ্ট হৈ যাব গতিকে আকৌ এবাৰ চাই ল'ব তাৰ পিছত মই এটা 100 ওয়াটৰ বাল্ব লগাই দিছোঁ আৰু বাল্বটোৰ ওপৰত এটা এলুমিনিয়ামৰ ফয়েল লগাই দিছোঁ পোহৰটো নাহিবৰ বাবে এতিয়া মই ইয়াক সেটিং কৰিম সেটিং কৰাৰ আগতে আমি প্লাগটো সুইচ বৰ্ডত লগাই ল'ব লাগিব আৰু এটা এডাপ্টৰৰ এটা আমাৰ কন্ট্ৰোলাৰৰ দুইটা প্লাগ আমি সুইচ বৰ্ডত লগাই দিম আৰু যেটো এডাপ্টৰৰ ব্লেক কালাৰৰ প্লাগ আছে হেতু আমাৰ ফেনৰ কাম কৰিব আৰু আনটো প্লাগে আমাৰ যেটো কন্ট্ৰোলাৰ আছে কন্ট্ৰোলাৰটোত পাৱাৰ সাপ্লাই দিব সুইচ দিয়াৰ লগে লগে আমাৰ কন্ট্ৰোলাৰটো অন হৈ গৈছে আৰু তাৰ লগতে যিখন DC ফেন লগাইছিলোঁ সেই ফেনখনো আমাৰ ৰানিং হৈ গৈছে দেখিছে না আৰু এই ফেনখন কন্টিনিউ চলি থাকিব আৰু ইয়াৰ যেটো হিটাৰ বাল্ব অফ হলেও এই ফেনখন কিন্তু চলি থাকিব এতিয়া কন্ট্ৰোলাৰটোত 4টা কি আছে আৰু এই 4টা কিৰ সহায়ত আমি ইয়াক সেটিং কৰিব লাগিব প্ৰথমৰ যেটো কি আছে হেতু অফ অন কৰিব পাৰি অলপ দেৰি প্ৰেছ কৰি ধৰিলে অফ হৈ যাব আকৌ অলপ দেৰি আকৌ প্ৰেছ কৰি ধৰিলে ই অন হৈ যাব তাৰ পিছত আমি যেটা সেটিং কৰিম সেটিং কৰিবলৈ হলে S যেটো আছে হেতু অলপ দেৰি প্ৰেছ কৰি ধৰিলে তাৰ পিছত F1 ওলাব F1 টো আমি টেম্পাৰেচাৰ সেটিং কৰিব লাগিব আমি ইনকিউবেটৰত যেটো টেম্পাৰেচাৰ সেটিং কৰো হেতুকে মই এতিয়া কৰিম আৰু ইনকিউবেটৰত আমি সাধাৰণতে 37.7 ডিগ্ৰী সেলসিয়াছত আমি সেটিং কৰো এতিয়া আমি হেতু সেটিং কৰিবলৈ হলে S টো এবাৰ প্ৰেছ কৰি দিয়াৰ লগে লগে আমাৰ এটা সংখ্যা ওলাব সেই সংখ্যাটো আমি এতিয়া সেটিং কৰিব লাগিব সেটিং কৰিবলৈ হলে S টো এনেকে অলপ প্ৰেছ কৰি ধৰি থাকিব লাগিব ধৰি লৈ আপ ডাউন এই কিটাৰে আমি মিলাব পাৰো এতিয়া মই ইয়াত আপ ডাউন কৰি 37.7 সেট কৰি দিলো আৰু এটো হৈছে ইনকিউবেটৰৰ বেস সেটিং এতিয়া আমাৰ পিছৰ সেটিং বিলাক কৰিবলৈ হলে আপ কিটো এবাৰ প্ৰেছ কৰি দিলে F1 ওলাব তাৰ পিছত আকৌ এবাৰ কৰি দিয়ক তেতিয়া হলে F2 ওলাব F2 ওলোৱাৰ পিছত আমি S2 এবাৰ প্ৰেছ কৰি দিলে আমি এতিয়া ইয়াক সেটিং কৰিব লাগিব এইটো হৈছে আমাৰ টেম্পাৰেচাৰ ডিফাৰেন্স আৰু কিমান ডিফাৰেন্সত আমাৰ কমি আহিলে কিমান ডিফাৰেন্সত আমি ইয়াৰ আকৌ
লাইটটো আমি জ্বলাব পাৰিম তো সেটিং কৰিব লাগিব আৰু এইটো সেটিং কৰিবলৈ হলে S টো আপুনি প্ৰেছ কৰি ধৰি আপ ডাউন এই কি গিটাৰে মিলাব পাৰি এইটো মই এতিয়া 0.3 ৰাখিম আৰু মই 37.7 ত টেম্পাৰেচাৰটো সেটিং কৰিছো আৰু 3 ঘৰ তললৈ নামি আহিব তেতিয়া এই বাল্বটো জ্বলিব তাৰ মানে 37.4 ৰ তলত নামি আহিলে এই বাল্বটো জ্বলি উঠিব এতিয়া F3 লে যাব লাগিব F3 টো সাধাৰণতে আমি কুলিঙত ব্যৱহাৰ কৰো গতিকে আমি এতিয়া এই কুলিঙৰ কানেকচন কৰা নাই গতিকে আমি ইয়াক 0 কৰি ৰাখিছো এইটো যদি আপুনি সেটিং কৰিব বিচাৰে তেতিয়া হলে S টো প্ৰেছ কৰি ধৰি আপ ডাউনে আপুনি মিলাব পাৰে এতিয়া আমাৰ F3 টো আমাৰ হৈ গল এতিয়া F4 লৈ যাম F4 টো হৈছে টেম্পাৰেচাৰ ক্যালিব্ৰেশন আৰু যিকোনো এটা কন্ট্ৰোলাৰৰ হয়তো টেম্পাৰেচাৰ খেলিমেলি থাকিব পাৰে মানে এই কন্ট্ৰোলাৰটোৱে সঠিকভাৱে এই টেম্পাৰেচাৰটো শো নকৰিব পাৰে গতিকে আপুনি ইনকিউবেটৰত লগোৱাৰ পিছত ইনকিউবেটৰৰ যেতিয়া কণী দিয়াৰ আগ মুহূৰ্তত ইনকিউবেটৰটোৰ ভিতৰত এডাল থাৰ্মোমিটাৰ বা হাইগ্ৰোমিটাৰ এটা ৰাখি ইয়াক মিলাই ললে আমাৰ ফলাফলটো আমি ভাল পাব পাৰো আৰু এই ক্যালিব্ৰেশনৰ বিষয়ে সবিশেষ জানিবৰ বাবে ওপৰত মই লিংক দিছো আপুনি ভিডিওটো চাই ললে আপুনি ভালকৈ গম পাব এতিয়া মই এয়াৰ সেন্সৰডাল আমাৰ হিটাৰ বাল্বত লগাই দিছো এফালে টেম্পাৰেচাৰ বাঢ়ি গৈছে কন্ট্ৰোলাৰত এটা কন্ট্ৰোলাৰ 37.7 ৰ ওপৰত যেতিয়া গুচি গল হিটাৰ বাল্বটো অফ হৈ গল আকৌ তেনেকৈ কমি আহিব এতিয়া 37.8 হৈছে 7 6 5 4 4 তলত গুচি আহিলে আকৌ হিটাৰ বাল্বটো জ্বলি গল এনেকৈ এই কন্ট্ৰোলাৰটোৱে কাম কৰিব আৰু ইয়াৰ যিখন ফেন আছে সেই ফেনখনো কন্টিনিউ চলি থাকিব এতিয়া এনেদৰে আকৌ টেম্পাৰেচাৰ বাঢ়ি যোৱাৰ লগে লগে আমাৰ হিটাৰ বাল্বটো অফ হৈ গল তাৰ পিছত এই সৰু ইন্ডিকেটৰ এটা জ্বলিছে আৰু হেতু হৈছে কুলিঙৰ আৰু যেতিয়া বেছি টেম্পাৰেচাৰ হৈ যায় এই কুলিঙৰ লাইটটো জ্বলিব তাৰ মানে এক্সজষ্ট ফেন লগাম এক্সজষ্ট ফেন লগালে মানে সেই লাইটটো আমাৰ অন হ'ব অন হোৱাৰ লগে লগে আমি গম পাম যে এক্সজষ্ট ফেনখন চলিছে আজিৰ ভিডিওটো ইমানেই আছিল আৰু ভিডিওটো চাই যদি ভাল পালে লাইক নিশ্চয় কৰিব আৰু যদি নতুনকৈ এই চেনেললৈ আহিছে তেতিয়া হলে আপুনি সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই অল কৰি ল'ব আকৌ এটা এনে ধৰণৰ নতুন ভিডিওত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলো ধন্যবাদ